नमस्कार বন্ধুসকল কিচেন ফ্লেভাৰলৈ আপোনালোকক সকলোকে মই স্বাগতম জনাইছো। মই নিবেদিতা গোহাই হাজৰিকা আপোনালোকৰ ওচৰলৈ মই এটা দৈ ৰেচিপি লৈ আহিছো। যেতিয়া এই গৰমৰ দিন বিলাকত দৈ আমাৰ স্বাস্থ্যৰ কাৰণে খুব উপযোগী হয় আৰু মই যেটো ৰেচিপি আনিছো সেটো খুব সহজতে ঘৰতে পোৱা সামগ্ৰী বিলাক লৈ দৈ বৰা ৰেচিপিটো প্ৰস্তুত কৰিছো। দৈ বৰা ৰেচিপি আসলে বহুতে বিভিন্ন ধৰণে বনায়। মই যেটো ধৰণে বনাইছো সেটো একেবাৰে সহজ, গতিকে ইজি দহি বৰা ৰেচিপি বুলিও ক'ব পাৰে। আৰু দৈ মই দুপৰীয়া সময়ত যদি খাওঁ তেতিয়া দেখিছোঁ মন শৰীৰ দুয়োটাই সতেজ হৈ আহে। আৰু খোৱাৰ পিছত ডেজাৰ্ট হিচাপে যদি ব্যৱহাৰ কৰা হয় তেতিয়াও ভাল লাগে আৰু আলহীক আপ্যায়ন কৰিবলৈ ভালো পাওঁ। মই দৈ বৰা ৰেচিপিটো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আপোনালোকে যদি ভাল পায় নিশ্চয় ট্ৰাই কৰি চাব ঘৰত এবাৰ আৰু মোক উৎসাহীও কৰিব, তাৰ বাবে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ। আহকচোন বাৰু সময় বেছি পলম নকৰি মোৰ লগত আপোনালোকে চাওকহি মই কেনেকৈ দৈ বৰা ৰেচিপিটো প্ৰস্তুত কৰিছোঁ। দৈ বৰা বনাবৰ বাবে ডেৰ কাপ মগু দালি এক ঘণ্টা তিয়াই টুকি ল'লোঁ আৰু এতিয়া খুব ভালকৈ গ্ৰাইণ্ডাৰত পিচি লৈছোঁ। এই পিচাৰ সময়ত অকণমানো পানী ব্যৱহাৰ কৰা নাই, কাৰণ পানী ব্যৱহাৰ কৰিলে বৰাকেইটা বৰ ভাল নহয়। এতিয়া বৰা বনাবৰ বাবে প্ৰয়োজনীয় হোৱা বস্তুকেইটা হৈছে একেবাৰে সহজতে পোৱা, সেয়া জিৰা গুড়ি, ধনিয়া গুড়ি, অকণমান জলকীয়া গুড়ি, সোৱাদ অনুসৰি নিমখ, নিজৰ পচন্দমতে ড্ৰাই ফ্ৰুটছ আৰু ভাজিবৰ বাবে ৰিফাইণ্ড। মই গোটেইখিনি বস্তু ঢালি খুব ভালকৈ মিক্স কৰিম আৰু এই মিশ্ৰণটো প্ৰায় 15 মিনিটমান সময়ত তৈয়াৰ হৈ যায়। খুব ভালকৈ মিলাব লাগে, তেতিয়া বৰাবিলাক কোমল হয়। ইয়াৰ চব মই গোটেইখিনি বস্তু দিছোঁ আৰু এতিয়া মই লৰাম। আৰু প্ৰায় লৰাই থাকোঁতেই দেখা যায় অকণমানকৈ মিশ্ৰণটো ফুলি আহে আৰু প্ৰায় 20-25 মিনিটৰ সময়ৰ কাৰণে ঢাকি ৰাখি দিম। ইয়াৰ চব লাহে লাহে মিলাই আছোঁ। অলপ ফুলি আহিছে। কেৰাহী গৰম কৰি ৰিফাইণ্ড অইলখিনি দিছোঁ, প্ৰথমতে গৰম, তাৰপিছত ফ্লেমটো মিডিয়াম কৰিম আৰু এনেকৈ বৰাবিলাক ভাজি যাম। আৰু এফালে ছাইডত ঠাণ্ডা পানী ৰাখিব লাগিব যাতে গৰমে গৰমে বৰাবিলাক ভাজি তাত পানী দি দিব পাৰে। আৰু এইটো খুব জৰুৰী, মই সকলোবিলাক বৰা ভাজি এনেকৈ পানীত ডুবাই ৰাখিলোঁ প্ৰায় 40 মিনিট। আৰু এইফালে এটা নতুন টেষ্ট দিবৰ কাৰণে সাধাৰণতে আমি যেনেকৈ পদিনা চাটনি বনাওঁ তেনেকৈ অকণমান চাটনি বনাই ৰাখিছোঁ। এইফালে যিখিনি গ্ৰেভি, দৈ গ্ৰেভি, সেইটো তৈয়াৰ কৰিবৰ কাৰণে আমি ৰেডি হৈছোঁ। তাৰ বাবে ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু যদি জ্বলা ভাল পায় জলকীয়া পাউডাৰ আৰু ক্ৰীমটো সম্পূৰ্ণ অপচনেল আজি মোৰ আছিলে, ভাবিছোঁ ব্যৱহাৰ কৰিম। আৰু এইফালে দৈটো লাগিবই, এইফালে ডেৰ কাপ দৈ লৈ থৈছোঁ মই। আৰু এই ডুবাই ৰখা বৰাবিলাক প্ৰায় ফুলি কোমল হৈ আছে আৰু সেই যে ডেৰ কাপ মই লৈছিলোঁ তাৰ পৰা 10 পিচ ওলাইছে মোৰ সেইটো চাইজত। গেছক সামান্য চেপিছোঁ, পানীটো উলিয়াই দিছোঁ, যিহেতু অলৰেডি কোমল হ'লেই পানী অকণমান উলিয়াই দিছোঁ, তেতিয়া দৈখিনি সোমাই টেষ্টটো বাঢ়িব। এতিয়া এটা এটাকৈ এনেকৈ কৰি এটা পাত্ৰত থৈ গৈছোঁ। আপোনালোকে চাইজটো সৰু কৰিব পাৰে, তেতিয়া এটা নতুন লুকছ হ'ব। আৰু এনেকৈ গোটেইখিনি কৰাৰ পিছত এইফালে দৈটো ঠিক কৰিছোঁ, দৈ ঢালিছোঁ এটা পাত্ৰত। এই মিশ্ৰণটো এটা কথা মন কৰিব লাগিব, আমি খুব ভালকৈ মিলাব লাগিব, তেতিয়া টেষ্টো হয় আৰু বস্তুখিনি খুব ছফ্ট হৈ আহে। এয়া অকণমান নিমখ দিলোঁ, যিহেতু প্লেইন দৈ আছিল আৰু মই মিঠা অলপ ভাল পাওঁ, গতিকে 2 চামুচ চেনি দিছোঁ। আৰু এইফালে অলপ জলকীয়া গুড়ি আৰু জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিছোঁ। সৰু বাচ্চা থাকিলে জলকীয়া গুড়িটো নিদিয়াই ভাল। এতিয়া খুব ভালকৈ মিলাম প্ৰায় 15 মিনিট সময়। মিলাওঁতে এটা বস্তু মন কৰিব লাগিব যাতে খুব ডাঠ নহয় আৰু বৰ বেছি পাতলো নহয়। এয়া মই অকণমানটো ক্ৰীমো দিছোঁ, আজি 2 চামুচ চাহ চামুচে 2 চামুচ হ'ব। এতিয়া আকৌ খুব ভালকৈ লৰাম আৰু এটাই লক্ষ্য কৰিম যাতে বেছি পাতল বা বেছি ডাঠ নহয়।
এয়াপুৰা মিলাইছোঁ। বৰাখিনি দৈ পৰালৈ ৰূপান্তৰ কৰাৰ ইয়ে মুখ্য ভূমিকা ল'ব আৰু আপোনাৰ বস্তুটো টেষ্টি হ'ব নাই সেই বস্তুটো পূৰা ইয়াৰ ওপৰতে নিৰ্ভৰ কৰে। এয়া চব ঢালিছোঁ আৰু এই বৰাখিনি যাতে ডুব খাই থাকে সেইধৰণে দিম। আৰু ঠাণ্ডাকৈ যি ভাল পায় সি ফ্ৰিজত ৰাখিব পাৰে তেওঁলোকে, আৰু নৰ্মেল টেম্পাৰেচাৰত খাই ভাল পালে বাহিৰত থ'ব লাগে। একচুৱেলি 40 মিনিটমানৰ পিছতে এইটো খোৱাৰ বাবে ৰেডি হৈ যায়, কিন্তু ডেকৰেশ্যন কৰি দিব বিচাৰিলে ইয়াৰ পিছত ডেকৰেশ্যনৰ কামখিনি। মই অকণমান জলকীয়া গুড়ি দিছোঁ আৰু পদিনাৰ পাত। এতিয়া পৰিৱেশনৰ কাৰণে মই প্লেটখন ৰেডি কৰিছোঁ, ইয়াত দি গৈছোঁ প্লেটখনত, আৰু অকণমান পদিনা চাটনি দিম। আৰু মই একচুৱেলি অলপ মিঠা চাটনি দিও খাই ভাল পাওঁ। আজি মোৰ ওচৰত তেতেলী নাছিলে, তেতেলী চাটনিটো দিলে তেতেলীৰ মিঠা চাটনিটো বৰ টেষ্টি হয়। মই গৰমত, বিশেষকৈ গৰমত এনেকৈ দৈ বৰা খাই খুব ভাল পাওঁ। মন আৰু শৰীৰ দুয়োটাই সজীৱ হৈ আহে। আপোনালোকে কেনেকুৱা পায় মই নাজানো, কিন্তু ট্ৰাই কৰি চাব আৰু জনাব কেনেকুৱা পালে। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰো কৰিব, চাওকচোন কেনেকুৱা হৈছে মোৰ বস্তুখিনি, নিশ্চয় ট্ৰাই কৰিব। আজিলৈ তেনেহ'লে আহোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি।